Dove sono? Ah. নমস্কাৰ বন্ধুসকল, মই নয়নে মোৰ নয়ন এণ্টাৰটেইনমেণ্ট ডাবল ওৱান চেনেলটোত তোমালোকক সকলোকে স্বাগতম জনালোঁ। আজি বহুদিনৰ পাছত তোমালোকলৈ নতুন এটা ভিডিঅ' লৈ আহিছোঁ মই আমাৰ ডিলাৰৰে। আজি ছাৰ্ভিচিং আৰু আমাৰ চেলছ এইটো অপেনিং কৰা হৈছিলে, ছ' তোমালোকক ভাবিলোঁ ভিডিঅ'টোৰ জৰিয়তে অকণমান দেখাইও দিওঁ। আজি আমাৰ কাৰণে খুবেই এটা ভাল লগা দিন, কিয়নো আমাৰ চৰাইদেউ সোণাৰীত যিহেতু ভালেকেইটা শ্ব'ৰুম আছে, হণ্ডাই, মাৰুতি, টাটা এনেকৈয়ে, কিন্তু ইয়াৰ কোনো এটাত মানে ছাৰ্ভিচিং চেণ্টাৰ এতিয়ালৈকে অপেনিং কৰা হোৱা নাই। ছ' ছাৰ্ভিচৰ কাৰণে বহুতো যাব লগা হয়, ডিব্ৰুগড়, শিৱসাগৰ, যোৰহাট এইবিলাকত যাব লগা হয়। আজি মানে আমাৰ সোণাৰীতে অপেনিং কৰা হৈছে, আমাৰ বৰা হণ্ডাই ডিলাৰৰ পৰা হণ্ডাই ছাৰ্ভিচ চেণ্টাৰ অপেনিং কৰা হ'ব। কোনোবাই যদি হণ্ডাই কাৰ লওঁ বুলি ভাবা বা কিবা বুলি ভাবা, কিবা জানিব বিচাৰা, তেন্তে তলতে মোৰ ডিছক্ৰিপশ্যনত নাম্বাৰটো দিয়া থাকিব, কণ্টেক্ট কৰি জানি ল'ব পাৰিবা। তেতিয়াহ'লে বন্ধুসকল, দেৰি নকৰি ভিডিঅ'টো ব্লক আৰম্ভ কৰোঁ। ডেকৰেশ্যনৰ কামবিলাক কৰি থকা হৈছে, সকলোবিলাক নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে মানুহবোৰ। সকলোবোৰ নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে। ছাৰ্ভিচিং চেণ্টাৰটো হয়, ইয়াতে ছাৰ্ভিচিং কৰা হ'ব। এইটো ছাৰ্ভিচ চেণ্টাৰ, এফালেদি সোমাই গৈ আপুনি বেক চাইডে আছে ছাৰ্ভিচটো। প্ৰথমতে দেখাই দিছোঁ গাড়ী দুখন আনি থৈ দিয়া আছে, এই দুখন মানে ডেলিভাৰী হ'ব আজি। সকলোবিলাক ভিডিঅ'টোত চাই যাব, দেখি যাব আপোনালোকে কোনে কিনিব গাড়ীকেইখন। দ্বিতীয় ছাৰক নিমন্ত্ৰণ কৰা হৈছিলে, ছাৰ আহি পালেহি অলপ আগতে। এতিয়া ফিটা কটা হৈছে, তো চাই থাকক ভিডিঅ'টো শেষলৈকে। ছাৰক ইয়াতে বহিব দি চাহ মিঠাই ব্যৱস্থা কৰা হৈছে, ছাৰৰ হাতত খুব কম সময় আছে বুলি কয়, খুব খৰধৰকৈ কামবিলাক কৰিব লগা হ'ল। তো এতিয়া আমাৰ শ্ব'ৰুম অপেনিং কৰিবলৈ চিফ মেনেজাৰ ছাৰ আহি পালেহি, ছাৰৰ হাতেৰে আমি অপেনিং কৰাটো বিচাৰিছিলোঁ, ছাৰেও সময়মতে আহি পালেহি, ভাল লাগিলে। এয়া দ্বিতীয় ছাৰৰ হাতেৰে বন্তি প্ৰজ্বলন কৰা হৈছে।
সোণাৰী বৰা সন্ধাই ইনভেশ্যন সভাৰ আমন্ত্ৰিত কৰা আমাৰ মাজত উপস্থিত সোণাৰী এছ বি আই শাখাৰ চিফ মেনেজাৰ সুনীল মজুমদাৰ ছাৰ, তেখেতলৈ আমাৰ বৰা সন্ধাইৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন। ইয়াৰ পাছত আমাৰ মাজত আছে এ এছ এম দীপাংকৰ দাস ফ্ৰম সভামণ্ডল, তেখেতক আমি বৰাহুণ্ডাৰ তৰফৰ পৰা আন্তৰিক শ্ৰদ্ধা আৰু আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আমাৰ মাজত আছে প্ৰজ্ঞা শৰ্মা ছাৰ, বাইদেউক এখন গামোচাৰে শুভকামনা জনোৱা হৈছে। গাড়ীখন ডেলিভাৰী দিয়া হৈ গ'ল। এতিয়া মানে আলহী অতিথিৰ বাবে পাতলি আহাৰৰ ব্যৱস্থা কৰা হৈছিলে।